প্রথম প্রশ্ন, পোঙ্গাল উৎসব কোন রাজ্যত উদযাপন করা হয়? আর শুদ্ধ উত্তর তো হব ইয়ার অপশন খ, তামিলনাড়ু। 2 নম্বর প্রশ্ন, তলত দিয়া কোনটো উৎসব ৰাভা জনগোষ্ঠীৰ বৈশিষ্ট্য? উত্তরসমূহ আপনাদের নিজেই করবলে চাও, যেহেতু প্র্যাকটিস সেশন। আর নিশ্চয় পাৰিছে ইয়াৰ শুদ্ধ উত্তর অপশন গ, খক্সি পূজা। 3 নম্বর, সর্পগন্ধা এবিধ আর শুদ্ধ উত্তর তো হব সর্পগন্ধা হৈছে এবিধ ঔষধি গছ। স্বরাজ মোৰ জন্মসত্ত্ব, স্বরাজ ইজ মাই বার্থ রাইট, এই বিখ্যাত উক্তিশাৰী কাৰ আছিল? বিপিন চন্দ্র পাল, বাল গঙ্গাধর তিলক, লালা লাজপত রায় আর মহাত্মা গান্ধী? শুদ্ধ উত্তর তো আপনাদের নিজে করবলে চাও ফার্স্ট, আর শুদ্ধ উত্তর তো হব ইয়ার বাল গঙ্গাধর তিলক, অপশন খ। 5 নম্বর, মৌলিক কর্তব্য সমূহ ভারতের সংবিধানত কিমান সংখ্যক সংশোধনীর যোগেদি অন্তর্ভুক্ত করা হয়েছে? শুদ্ধ উত্তর তো হব 42তম সংশোধনীর যোগেদি অন্তর্ভুক্ত করা হয়েছে। 42তম সংশোধনী কিমান চনত হয়েছিল নিশ্চয় মনত আছে, 1976 চনত। নিম্নলিখিত কোনখন জিলা বাংলাদেশৰ সীমামূৰীয়া? করিমগঞ্জ, নগাঁও, মৰিগাঁও আৰু গোৱালপাৰা? শুদ্ধ উত্তৰটো কি হ'ব? অপশ্যন ক, করিমগঞ্জ। 7 নম্বৰ, চাহ জনগোষ্ঠীৰ লোকসকলৰ মাজত প্ৰচলিত এবিধ জনপ্ৰিয় পূজা হৈছে? অপশ্যন গ, কৰম পূজা হৈছে ইয়াৰ শুদ্ধ উত্তৰ। 8 নম্বৰ, পৰিৱেশ শিক্ষাৰ শিক্ষা ব্যৱস্থাক এক সংহত অংশ হিচাপে গণ্য কৰি ইয়াৰ প্ৰয়োজনীয়তা আৰু আৱশ্যকতা সম্পৰ্কে ব্যাখ্যা কৰা আঁচনিখনৰ নাম কি? অপশ্যনসমূহ পঢ়ি লওক ফাৰ্ষ্ট, আৰু শুদ্ধ উত্তৰটো হ'ব 1986 চনৰ শিক্ষানীতি, অপশ্যন খ। 5ৰ প্ৰশ্নটো চাওক। 9 নম্বৰ, একলব্য প্ৰাথমিক শিক্ষা আঁচনি কিমান চনত সূচনা হৈছিল? আর শুদ্ধ উত্তরটো হৈছে 1983 চন, অপশন ঘ। 10 নম্বৰ, ভাৰতৰ আটাইতকৈ ডাঙৰ ৰাষ্ট্ৰীয় উদ্যানখনৰ নাম কি? অপশন পঢ়ি চাওক, আর শুদ্ধ উত্তরটো হৈছে অপশন গ, হেমিজ ৰাষ্ট্ৰীয় উদ্যান। আৰু ইয়াৰ অপশন কত থকা কৰবেট ৰাষ্ট্ৰীয় উদ্যানখন হৈছে ভাৰতৰ আটাইতকৈ পুৰণি ৰাষ্ট্ৰীয় উদ্যান, অল্ডেষ্ট নেশ্যনেল পাৰ্ক হ'ব কৰবেট ৰাষ্ট্ৰীয় উদ্যান। 11 নম্বৰ, আন্তঃৰাষ্ট্ৰীয় প্ৰাকৃতিক দুৰ্যোগ প্ৰশমন দিৱস কেতিয়া পালন কৰা হয়? আৰু শুদ্ধ উত্তৰটো হ'ব 13 অক্টোবৰ। 12 নম্বৰ, নিম্নলিখিত কোনটো বায়ুৰ পৰা সংক্ৰমিত হোৱা ৰোগ? আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন গ, ডিফথেৰিয়া। 13 নম্বৰ, সূৰ্যৰ ৰশ্মিত কি ভিটামিন পোৱা যায়? মনত আছে নিশ্চয় আপোনালোকৰ, শুদ্ধ উত্তৰটো হৈছে অপশ্যন খ, ভিটামিন ডি। কোৱাশিয়ৰ্কৰ ৰোগ কিহৰ অভাৱত হয়? আমি পঢ়িছোঁ ভিটামিনৰ অভাৱজনিত ৰোগসমূহত, নিশ্চয় মনত আছে, শুদ্ধ উত্তৰটো হ'ব ইয়াৰ অপশ্যন গ, প্ৰটিনৰ অভাৱত হয় কোৱাশিয়ৰ্কৰ ৰোগ। 15 নম্বৰ, স্পেনিছ ফ্লু নিম্নলিখিত কোনবিধ ভাইৰাছৰ পৰা হৈছিল? 1981 চনৰ ফ্লু পেণ্ডেমিক কোনবিধ ভাইৰাছৰ পৰা হৈছিল? আৰু শুদ্ধ উত্তৰটো আপোনালোকে দেখা পাইছে, H1N1 ইনফ্লুৱেঞ্জা এ ভাইৰাছ, অপশ্যন খ হৈছে ইয়াৰ শুদ্ধ উত্তৰ। 5ৰ প্ৰশ্নলৈ যাওঁ আহক, কোন ৰাজ্যত নংক্ৰেম নৃত্য উৎসৱ পালন কৰা হয়? নিশ্চয় মনত আছে, আমি এই প্ৰশ্নটো পাইছিলোঁ যেতিয়া আমি ফেষ্টিভেলৰ কথা, উৎসৱৰ কথা পঢ়িছিলোঁ। আৰু শুদ্ধ উত্তৰটো হ'ব ইয়াৰ নংক্ৰেম নৃত্য উৎসৱ হৈছে মেঘালয়ৰ, অপশ্যন গ। 17 নম্বৰ, নৰ্থ ইষ্ট কাউন্সিলৰ কোৱাৰ্টাৰ ক'ত অৱস্থিত? শুদ্ধ উত্তৰটো হৈছে নৰ্থ ইষ্ট কাউন্সিলৰ হেডকোৱাৰ্টাৰ আছে মেঘালয়, শ্বিলঙত। 18 নম্বৰ, তলত দিয়া কোনটো উক্তি শুদ্ধ নহয়? অপশ্যনসমূহ পঢ়ি চাওক ভালকৈ। আৰু শুদ্ধ উত্তৰটো হৈছে অপশ্যন ঘ,
ঊনৈছ নম্বৰ জলচক্ৰ, খাদ্য শৃংখল আদিৰ দৰে বিষয়সমূহ কিদৰে অধিক আকৰ্ষণীয় কৰি তুলিব পৰা যায়। এইসমূহ আমি ল'ৰা ছোৱালী যদি বুজাবলৈ যাওঁ কেনেদৰে অধিক আকৰ্ষণীয় কৰি তুলিব পাৰি। অপশ্যন ক, উপস্থাপনৰ জৰিয়তে। অপশ্যন খ, দৃশ্য শ্ৰাব্য মাধ্যমৰ জৰিয়তে। অপশ্যন গ, এনিমেশ্যনৰ যোগেদি। আৰু অপশ্যন খ, ওপৰৰ সকলোবোৰ। আৰু শুদ্ধ উত্তৰটো হ'ব অপশ্যন খ, ওপৰৰ সকলোবোৰ। বিশ নম্বৰ, ভাৰতৰ দ্বিতীয় দুই নং ৰাষ্ট্ৰীয় জলপথ কোনখন নদীত আছে? আৰু শুদ্ধ উত্তৰটো হ'ব ইয়াৰ অপশ্যন গ, ব্ৰহ্মপুত্ৰ নদীৰ ওপৰত আছে।